এয়া কি হৈছে দেখত মসজিদলৈ বুলি উলাই যোৱা মানুহো এতিয়া ঘূৰি নাহে ঘৰলৈ মধ্যপ্ৰদেশৰ খৰগন চহৰ খৰগনৰ ইছলামপুৰাত বসবাস কৰা 28 বছৰীয়া যুৱক ইব্ৰেছ উৰ্ফ সাদ্দাম ইব্ৰেছ উৰ্ফ সাদ্দামে 10 এপ্ৰিলৰ সন্ধিয়া 7:30 বজাত ঘৰৰ পৰা উলাই গৈছিল নামাজ পঢ়িবলৈ তাৰ পাছত তেওঁ ঘৰলৈ ঘূৰি নাহিল পৰিয়ালে আৰম্ভ কৰিলে বিচাৰ খোচাৰ কিন্তু নুলাল সংহুত্ৰ আৰু এতিয়া ইব্ৰেছৰ মৃতদেহ পোৱা গৈছে ইন্দোৰৰ এখন হাস্পতালত এই সন্দৰ্ভত এতিয়া পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে আৰক্ষীৰ ওপৰত ইণ্ডিয়ান এক্সপ্ৰেছ কাকতৰ বাতৰি অনুসৰি ইব্ৰেছৰ ঘৰৰ মানুহে জনায় যে 10 এপ্ৰিলত সন্ধিয়া আনন্দনগৰ মছজিদত নামাজ পঢ়িবলৈ গৈছিল ইব্ৰেছ তাৰ পাছত ঘৰৰ মানুহে আৰু দেখা পোৱা নাছিল ইব্ৰেছক এনডিটিভিৰ বাতৰি অনুসৰি মৃত ইব্ৰেছ আছিল খৰগন নগৰপালিকাৰ কৰ্মচাৰী তেওঁৰ পৰিয়ালত আছিল তেওঁৰ পত্নী আৰু এটি সন্তান মৃত ইব্ৰেছৰ ভাতৃ ইখলাফে অভিযোগ উত্থাপন কৰিছে তেওঁৰ ভাতৃ ইব্ৰেছক পুলিচ আৰু স্থানীয় লোকে হত্যা কৰিলে তেওঁ দাবী কৰে যে ইব্ৰেছক শেষবাৰৰ বাবে যোৱা 10 এপ্ৰিলৰ সন্ধিয়া খৰগন আৰক্ষী থানাত পুলিচৰ জিম্মাত দেখা পোৱা গৈছিল আজ তকৰ বাতৰি অনুসৰি খৰগনত যেতিয়া কাৰ্ফিউ আৰম্ভ হৈছিল তেতিয়া ইব্ৰেছৰ পৰিয়ালে তেওঁক বিচাৰ খোচাৰ আৰম্ভ কৰিছিল খৰগন থানাত 14 এপ্ৰিলত ইব্ৰেছ অন্তৰ্ধান হোৱাৰ খবৰ লিখিত ৰূপত জনোৱাৰ পাছত আৰক্ষীও ইব্ৰেছৰ অনুসন্ধানত নামি পৰিছিল দেওবাৰ অৰ্থাৎ 17 এপ্ৰিলত খৰগনৰ পৰা প্ৰায় 126 কিলোমিটাৰ দূৰত ইন্দোৰৰ এখন হাস্পতালত ইব্ৰেছৰ মৃতদেহ পোৱাৰ খবৰ পোৱা যায় আৰক্ষীয়ে কোৱা অনুসৰি 10 এপ্ৰিলৰ দিনাই ইব্ৰেছৰ মৃতদেহ পোৱা গৈছিল কিন্তু মৃতদেহটো চিনাক্ত হোৱা নাছিল খৰগনত মৃতদেহ ৰাখিবলৈ ফ্ৰিজৰ সুবিধা নথকাৰ বাবে ইব্ৰেছৰ মৃতদেহটো ইন্দোৰলৈ পঠিয়াই দিয়া হৈছিল কিন্তু কেনেকৈ মৃত্যু হৈছিল ইব্ৰেছৰ আৰক্ষীৰ মত অনুসৰি খৰগনত হিংসাত্মক ঘটনা সংঘটিত হোৱাৰ নিশা 7-8 জন লোকে ইব্ৰেছক হত্যা কৰে মূৰত আঘাত পোৱাৰ বাবে ইব্ৰেছৰ মৃত্যু হয় মধ্যপ্ৰদেশৰ গৃহমন্ত্ৰী নৰোত্তম মিশ্ৰই উল্লেখ কৰে যে মৃতদেহটো সুৰক্ষিতভাৱে ৰাখিবলৈকে আৰু পষ্টমৰ্টেমৰ বাবে ইন্দোৰৰ এখন হাস্পতাললৈ পঠিয়াই দিয়া হৈছিল উল্লেখ্য যে 10 এপ্ৰিলৰ নিশা মধ্যপ্ৰদেশত ৰাম নৱমী উপলক্ষে সংঘটিত হৈছিল ব্যাপক হিংসা এই হিংসাত্মক ঘটনাত ব্যাপক ক্ষতি সাধন কৰে দুৰ্বৃত্তই আৰু এই হিংসাৰ ফলতেই ৰহস্যজনকভাৱে মৃত্যু হয় ইব্ৰেছৰ এনেদৰে সাম্প্ৰদায়িক সংঘৰ্ষত ৰহস্যজনক মৃত্যুৰ বলি হয় মছজিদত নামাজ পঢ়িবলৈ ওলাই যোৱা ইব্ৰেছৰ